18 years হোৱা নাই স্যার 1 মান্থ বাকি আছে আমাক নিউজটো পাইছিল 18 ৰ তলত আমি 18 ৰ পৰা ভেকচিন লব দিছো এটো আপুনি 18 হতে এক মাহ এটো ডাঙৰ কথা নহয় কিন্তু আপোনাক তো 18 এক বছৰ এক মাহ কম থাকিলে ভেকচিন নিদিয়ে 18 ৰ 18 কমপ্লিট হোৱাৰ পিছতেই ভেকচিন দিব দিছে দিস ইজ প্ৰটোকল এটো মৰ কবলগীয়া একো নাই আনে কয় কি দৰ্শক আছে স্বাগতম জনাইছো আপোনাক প্ৰশ্নটো সোধক হেল্ল' হেল্ল' শুনি আছো হেল্ল' মই জানিব বিচাৰিছো যে ডায়েবেটিছ পেচেণ্ট আৰু হাৰ্ট পেচেণ্টৰ পষ্ট কভিডৰ পিছত ল'বলগীয়া কিছুমান পৰামৰ্শ দিব নেকি হাৰ্ট পেচেণ্ট আৰু কি ক'লে ডায়েবেটিছ এই দুটা আছে পেচেণ্টৰ কভিড হোৱাৰ পিছত কি কি পৰামৰ্শ ল'ব লাগে ডেফিনেটলি ওৱান থিং ইজ দেট আপুনি ডায়েবেটিছটো খুব কণ্ট্ৰলত ৰাখিব যিমানখিনি পাৰে কণ্ট্ৰলত ৰাখিব মানে বেষ্ট কণ্ট্ৰল অলৱেজ বেটাৰ ছেকেণ্ড থিং এবাউট কাৰ্ডিঅভাস্কুলাৰ ডিজিজ আপুনি ডেফিনেটলি কাৰ্ডিঅ'লজিষ্টৰ এবাৰ পৰামৰ্শ ল'ব কাৰণ কি ষ্টেটাছ হয় কাৰণ কাৰ্ডিঅ'ভাস্কুলাৰ ছিষ্টেমতো ক'ভিডে এফেক্ট কৰে কিন্তু যদি কিবা এফেক্ট কৰিছে নে নাই সেইটো কাৰ্ডিঅ'লজিষ্টে এছেছমেণ্ট কৰি চাব যদি আৰু তেওঁৰ মেনেজমেণ্টক কোনো চেঞ্জ কৰিব লাগে তেওঁ কৰিব ডায়েবেটিছ মই কৈছোঁ ভেৰি চিম্পল এইটো হ'ল আপুনি কণ্ট্ৰলটো ভাল ৰাখিব লাগিব আৰু এটা কথা আছে বহুত টাইমত ডায়েবেটিছটো বাঢ়ে বা ডায়েবেটিছ হয় একচুৱেলি ডিউৰিং ক'ভিড মেনেজমেণ্ট ডিউ টু কৰ্টিকোষ্টেৰইড ষ্টেৰইড বুলি এটা দৰৱ দিয়া হয় যিটো খুব প্ৰয়োজন এইটো ক'ভিডৰ কাৰণে খুব প্ৰয়োজন হয় কিন্তু এইটো বেলেগ ফালৰ পৰা চুগাৰ বঢ়ায় তো এইটোৰ কাৰণে চুগাৰটো বাঢ়ি যায় বহুত টাইমত এইটো বন্ধ কৰাৰ পিছত আকৌ চুগাৰ নৰ্মেল হৈ যায় অথবা ড'জটো কমাই আনিলেও যিটো লেভেল ইনচুলিন বা টেবলেট ল'ব লাগে সেইটো কম ল'ব লাগে সেই ড'জটো এডজাষ্ট কৰিব লাগে তাৰ কাৰণে ডায়েবেটিছ আমাৰ নিচিনা ডায়েবেটিছৰ লাগে পৰামৰ্শ ল'লে ভাল আৰু যিটো ক'লোঁ মই কাৰ্ডিঅ'লজিষ্টৰ আপুনি আকৌ এটা ফ্ৰেছ আপোনাৰ পজিশ্যনটো ষ্টেটাছটো চাব লাগে ভালকৈ আৰু মেনেজমেণ্টটো যদি অকণমান ইফালে ইফালে কৰিব লাগে ডেফিনেটলি কৰিব লাগিব আন এগৰাকী সদাশয় দৰ্শক আছে স্বাগতম আপোনাকো প্ৰশ্নটো সোধক আপুনি হয় ছাৰ মই জানিব বিচাৰিছিলোঁ যে মোৰ দুবছৰৰ পৰা বাদ বিষ হৈ আছে গতিকে মই ভেকচিনটো ল'ব পাৰিম নে নোৱাৰিম কি হৈ আছে ক'লে বাদ বিষ অ' বাদ বিষ বাদ বিষৰ কোনো কণ্ট্ৰাইণ্ডিকেশ্যন নাই ল'ব পাৰে তেওঁ আপুনি বাদ বিষ আপুনি আপুনি বেজি ল'ব আপুনি বেজি ল'ব মই কৈ আছোঁ নহয় এটা কথা ক'ভিডটো ইমান ভয়ংকৰ আপুনি দেখিছে ইমান মানুহ মৰি আছে এইটো কাৰণে ভেকচিনটো ল'ব লাগে তাৰ কাৰণে এনেকুৱা অকণমান ছাইড ইফেক্ট অমুক তমুক ডেফিনেটলি বেছি ডাঙৰ ছাইড ইফেক্ট হ'ব নালাগে কিন্তু অকণমান ছাইড ইফেক্ট আমি মানি ল'ম ভেকচিনটো ল'ব আপুনি আন এগৰাকী দৰ্শক নমস্কাৰ আপোনাকো কি প্ৰশ্ন সুধিব আপুনি মই জণ্ডিছৰ বিষয়ে জণ্ডিছ পেচেণ্ট এজনে ভেকচিনটো ল'ব পাৰিবনে যদি নোৱাৰে কিমান দিন পিছত পাৰিব সেইটোকে এতিয়া জণ্ডিছ আছে জানো হয় জণ্ডিছ অলপ হৈ আছে জণ্ডিছ আগতে আছিল না এতি জণ্ডিছ আগতে আছিল না এতিয়া আছে এতিয়া বিলিরুবিন লেভেল কিমান কব পারে নাকি সেটো মই গম পোৱা নাই যদি ফালমিনেণ্ট মানে আমি হেপাটাইটিছ বুলি কওঁ খুব বেছি লিভাৰৰ প্ৰব্লেম হৈ আছে তেতিয়া অকণমান ডিফাৰ কৰা ভাল কিন্তু যদি এইটো কণ্ট্ৰল হৈ আহিছে বিলিৰুবিন লেভেল কমি গৈছে সেই ক্ষেত্ৰত লোৱাৰ কোনো অসুবিধা নাই তো সেইকাৰণে ষ্টেটাছ অফ লিভাৰ ডিজিজটো জানিব লাগিব জণ্ডিছ বহুত কাৰণে হয় জণ্ডিছ এটা জাষ্ট জ্বৰৰ নিচিনা এটা লক্ষণ এটা লিভাৰ ডিজিজৰ এইটো বহুত কাৰণে হয় কি কাৰণটো জানিব লাগিব আপুনি যিজনে চিকিৎসা কৰি আছে তেওঁৰ লগত অকণমান কথাটো পাতি ল'ব আৰু পাৰিলে ডেফিনেটলি তেওঁ ভেকচিন ল'ব দিব হয় সেইকাৰণে ষ্টেটাছ লিভাৰ ডিজিজৰ ষ্টেটাছটো কেনে কি অৱস্থাত আছে সেইটো জনাটো ভাল মই আৰু এটা কথা জানিব বিচাৰিছোঁ আপোনাৰ পৰা যে বহুতে কৈ আছে আশংকা কৰি আছে কিন্তু আমি বাৰে বাৰে এই অনুষ্ঠানৰ আৰম্ভণিৰ পৰাই কৈ আছোঁ আপুনিও কৈ আছে যে এতিয়াও সকলো অধ্যয়নৰ আওতাতেই আছে মানে সকলোৱে গৱেষণা কৰি আছে নতুন নতুন তথ্য প্ৰত্যেক দিনেই প্ৰতি মুহূৰ্ততে ওলাই আছে তাৰ পাছতো কিন্তু প্ৰশ্নটো হয় থাৰ্ড ৱেভক লৈ থাৰ্ড ৱেভ ভাৰতত আহিব পাৰে নাহিব পাৰে এতিয়া শেহতীয়াকৈ একাংশই কৈছে যে থাৰ্ড ৱেভ ভাৰতত অহাৰ বিশেষ আশংকা নাই
প্ৰকৃততে কেনেকুৱা ধৰণৰ নতুন নতুন ষ্টাডি কি হৈ আছে লেন্স